নমস্কাৰ ঈশান নিউজৰ সমূহ দৰ্শকক মই সমীৰণ বৰঠকৰে স্বাগতম জনাইছো। কাইলৈ ৰাজ্যত প্ৰকাশ পাব নতুন এছঅপি আৰু নতুন এছঅপি সন্দৰ্ভত ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেবাটাও ইংগিত প্ৰদান কৰা পৰিলক্ষিত হৈছে। যোৰহাট গোলাঘাটত বৃদ্ধি পাইছে কোভিড সংক্ৰমণ, এই কথা উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু কোভিড এছঅপিত কি কি থাকিব তাক লৈ যথেষ্ট চৰ্চা চলিছে। এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাই আছো, কাইলৈ ৰাজ্যত প্ৰকাশ পাব নতুন এছঅপি আৰু এছঅপি সন্দৰ্ভত ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে কেতবোৰ ইংগিত প্ৰদান কৰা পৰিলক্ষিত হৈছে। যোৰহাট গোলাঘাটত বৃদ্ধি পাইছে কোভিড সংক্ৰমণ, কোভিড এছঅপিত কি কি থাকিব, কাইলৈ যিহেতু নতুন এছঅপি প্ৰকাশ পাব আৰু কোভিড সংক্ৰমণ হোৱা প্ৰান্তৰ কঠোৰ হ'লে নিয়ন্ত্ৰণ হ'ব ৰাজ্যৰ পৰিস্থিতি, এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু আন্তঃজিলা যাতায়াতৰ ক্ষেত্ৰত পূৰ্বৰ নিৰ্দেশনাকে বাহাল থকাৰ সম্ভাৱনাই প্ৰকট আৰু অধিক সংক্ৰমিত জিলাৰ সংক্ৰমণ নিয়ন্ত্ৰণ কৰা হ'ব, এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। এই মুহূৰ্তত আমি জনাই আছো সেই গুৰুত্বপূৰ্ণ খবৰটো, যিহেতু কোভিডৰ এই জটিল পৰিস্থিতিৰ বাবে ইখনৰ পিছত সিখন নতুন এছঅপি জাৰি কৰি থকা হৈছে প্ৰায় এসপ্তাহৰ অন্তৰালে অন্তৰালে। আৰু সেই অনুসৰি কাইলৈৰ দিনটোত প্ৰকাশ পাব নতুন এছঅপি। পূৰ্বৰ এছঅপিসমূহৰ বিপৰীতে কাইলৈ এছঅপিখনক লৈ আচলতে জনতা অধিক উৎকণ্ঠিত হৈ থকা পৰিলক্ষিত হৈছে, যিহেতু আন্তঃজিলা যাতায়াত যথেষ্ট দিন ধৰি ব্যাহত হৈ আছে বা বন্ধ হৈ আছে। এই সময়ছোৱাত যিসমূহ পৰিবহণ বিভাগৰ যিসমূহ যাত্ৰী কঢ়িওৱা বাহন সেইসমূহ চলাচল কৰা নাই, যাৰ ফলত বহু ব্যক্তিয়ে বিভিন্ন প্ৰান্তত আবদ্ধ হৈ থাকিব লগা পৰিৱেশ পৰিস্থিতি বিৰাজ কৰিছে। তেনে ক্ষণতে সকলোৱে আশা কৰিছে যে আনলক হ'ব নেকি, তেনেসমূহৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেতবোৰ কিন্তু ইংগিত ইতিমধ্যে প্ৰদান কৰা পৰিলক্ষিত হৈছে। আৰু কাইলৈ যি ৰাজ্যত প্ৰকাশ পাবলগীয়া এছঅপি, এই এছঅপি সন্দৰ্ভত যেতিয়া ঈশান নিউজৰ সাংবাদিকৰ সন্মুখত তেখেতে উল্লেখ কৰিছে যে তেখেতে কৈছে যে যিসমূহ প্ৰান্তত যিসমূহ জিলাত কোভিড সংক্ৰমণ বৃদ্ধি পাইছে সেই প্ৰান্তসমূহত এক ব্যৱস্থা গ্ৰহণ কৰা হ'ব, নিয়ন্ত্ৰণ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰাৰ কথা তেখেতে ইংগিত প্ৰদান কৰিছে। কিন্তু এই নিয়ন্ত্ৰণ কেনেধৰণে কৰিব, আৰু যেতিয়া আমাৰ সাংবাদিকে প্ৰশ্ন সুধিছিলে যে ক'ত ক'ত কোভিড পৰিস্থিতি বৃদ্ধি হৈ আছে বা কোভিড সংক্ৰমণ বৃদ্ধি পাই আছে, তেতিয়া উল্লেখ কৰিছিলে যে যোৰহাট আৰু গোলাঘাট। গতিকে কাইলৈ যি এছঅপি প্ৰকাশ পাব, এই এছঅপিখনত কাইলৈ দিনটোত আচলতে সেই দুখন জিলাক লৈ অধিক কঠোৰ হোৱাৰ সম্ভাৱনা আছে, হয়তো সেই দুখন জিলাক লৈ নতুন নিৰ্দেশনা প্ৰদান কৰাৰ সম্ভাৱনা আছে। আৰু এই মুহূৰ্তত আমি মুখ্যমন্ত্ৰীগৰাকীৰ মন্তব্য শুনাই ল'ব বিচাৰিছোঁ। অহাকালি আমি নতুন এছঅপিৰ ওপৰত আলোচনা কৰিম। এতিয়া যদি আপোনালোকে কোভিডৰ পৰিৱেশটো যদি চাই, আমাৰ যোৱাকালি 2300 কোভিড কেছ আছে, তাৰে 600 অকল গোলাঘাট আৰু যোৰহাট জিলাৰ পৰাই আহিছে। যদি গোলাঘাট আৰু যোৰহাট জিলা আমি বাদ দিওঁ আৰু অকণমান যদি লখিমপুৰ, শিৱসাগৰ আৰু ডিব্ৰুগড় জিলাত যদি কমি যায়, তেতিয়াহ'লে বাকী অসমত কোভিড সম্পূৰ্ণ এটা ভাল বুলি নক'লেও নিয়ন্ত্ৰণাধীন বুলি আমি ক'ব পাৰোঁ। টোটেল কেছ আমাৰ 1500-1400লৈকে নামি আহিব। সেইকাৰণে অহাকালি যি এছঅপি হ'ব, সেই এছঅপিখনত যিসমূহ জিলাত কণ্ট্ৰল কৰিলে অসমৰ গোটেই কোভিড পৰিস্থিতিটো নিয়ন্ত্ৰণাধীন হ'ব, তাৰ ওপৰত আমি ফ'কাছ কৰিম। এতিয়ালৈকে সৌভাগ্যবশতঃ যদিও আক্ৰান্ত হৈছে, তথাপিতো আপোনালোকে যদি চাই যে ৰিকভাৰী ৰেট প্ৰায় 95% পাইছেগৈ অসমত, গতিকে অলপ অলপ আশাৰ বাতৰিও আমি দেখা পাইছোঁ। আছোঁ সেই খবৰ ঈশান নিউজৰ দৰ্শকসকলৰ বাবে, যিহেতু তেখেতৰ যি মন্তব্য, সেই মন্তব্যৰ জৰিয়তে কেইবাটাও ইংগিত গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। যিকেইটা প্ৰান্তত, যিকেইখন জিলাত আচলতে কোভিড পৰিস্থিতি বৃদ্ধি পাইছে বা কোভিড সংক্ৰমণ বৃদ্ধি পাইছে, সেইসমূহ প্ৰান্তত যদি কোভিড নিয়ন্ত্ৰণৰ কাৰণে পদ্ধতি অৱলম্বন কৰে, তেতিয়াহ'লে আন আন প্ৰান্তসমূহত কোভিড সংক্ৰমণ ৰোধ পাব, এই মন্তব্য আছিল মুখ্যমন্ত্ৰীগৰাকীয়ে। তাৰ পৰাই নিশ্চয়কৈ অনুমান কৰিব পাৰি, যিহেতু যোৰহাট আৰু গোলাঘাটৰ কথা তেখেতে উল্লেখ কৰা পৰিলক্ষিত হৈছে, গতিকে যোৰহাট আৰু গোলাঘাটৰ ক্ষেত্ৰত কিছু নতুন নিৰ্দেশনা অহাৰ সম্ভাৱনা আছে। আৰু আন্তঃজিলা যাতায়াতৰ ক্ষেত্ৰত বৰ্তমানলৈকে কোনো ধৰণৰ মন্তব্য কৰা নাই।
গৰকে আন্তঃ জিলা যাতায়াত কি হ'ব সেয়াও লক্ষণীয় হ'ব পূৰ্বতে দেখিবলৈ পোৱা গৈছিল যে কামৰূপ মেট্ৰৰ যি কাৰ্ফিউ সময় সেই সময়সীমা কিছু হ্ৰাস কৰি দিয়া হৈছিল আৰু এইবাৰ 5 বজালৈকে আসলে কাৰ্ফিউ সময়সীমা আছে 5 বজাৰ পৰা সময়সীমা আৰম্ভ কৰা হৈছে আৰু কাইলৈ যিখন এছপি প্ৰকাশ পাব তাত হয়তো হ্ৰাস পাব পাৰে এই কাৰ্ফিউ সময়সীমা আৰু কাইলৈ দিনটোত যি এছপি প্ৰকাশ পাব সেয়া যথেষ্ট লক্ষণীয় হ'ব